হ্যালো বন্ধুসকল, আপোনালোকে কেনে আছে? আশা কৰো ভালে আছে। আজি ভিডিঅ'টো মানে কি, আপোনালোকৰ যদি এটা ইউটিউব চেনেল আছে তেনেহলে আপোনাৰ ইউটিউব চেনেলৰ এটা সুন্দৰ লগৰ প্ৰয়োজন আছে। মানে যেটো আপোনাৰ চেনেলৰ লগো মানে যেটো প্ৰোফাইল সেইটো কিন্তু দিবই লাগিব। যদি নিদিয়ে তেনেহলে প্ৰফেশনাল নালাগে। তেনেহলে সেইটো প্ৰোফাইল যদি মই সুন্দৰকৈ নিবনাও তেনেহলেতো বেয়া হ'ব, বেয়া কথা। সেইটো যদি ডাইৰেক্টলি আপোনাৰ ফটোটো দি দিয়ে তেনেহলে নহব, ইমান ভাল নালাগিব। আপুনি যদি কিবা টেক্সট দি মানে যেনেকুৱা মোৰ চেনেলৰ নামটো হ'ল হান্নান টেকনলজি, এইচটি যদি এইচ আৰু টি যদি সুন্দৰকৈ লগো বনাই দিওঁ ইয়াৰ কিন্তু বহুত সুন্দৰ দেখা যাব। এইটো আপুনি কেনেকৈ বনাব? আপোনাৰ হাতত যিখন মোবাইল, আপুনি যিটো মোবাইলেৰে মোৰ ভিডিঅ'টো চাই আছে সেইখন মোবাইলেৰে বনাওক। আপোনাৰ কোনো ল্যাপটপ, কম্পিউটাৰ, মেকবুক একো নালাগে। অনলি আপোনাৰ হাতৰ মোবাইলটোৰে হৈ যাব। যদি ভিডিঅ'টো শেষলৈকে চাই তেনেহলে ইমান সুন্দৰকৈ বনাব পাৰিব, মানে যিয়ে মানে এক বছৰ চেনেল মনিটাইজেশ্যন কৰি পইচা কমাইছে সিও ইমান সুন্দৰকৈ বনাব নোৱাৰিব। তেনেহলে বলক মোবাইলটো আপোনাৰ হাতত লওক আৰু ভিডিঅ'টো আৰম্ভ কৰো। আহিবা মোবাইল স্ক্ৰীনত। এতিয়া প্ৰথমতে আপুনি ওপেন কৰি লওক প্লে ষ্ট'ৰ। প্লে ষ্ট'ৰ ওপেন কৰি লোৱাৰ পিছত আপুনি সাৰ্চ কৰক ইমেজ ডাউনলোড। মানে অলপ লাউডিং ল'বলৈ দিয়ক। আপোনালোকে ডাউনলোড কৰি ল'ব। মই এতিয়া ডাইৰেক্টলি ওপেন কৰি লওঁ। ইয়াত ক্লিক কৰিব নালাগিব। আপোনাৰ ক্লিক কৰিব লাগিব, দেখাই দি আছো আপোনালোকক। আপুনি ইয়াত ক্লিক কৰাৰ পিছত দেখাই দি আছো কেনেকুৱা আহিব। এনেকুৱা আহি যাব। হোৱাৰ পিছত আপুনি যিটো লগৰ প্ৰয়োজন হ'ব সেইটো আপুনি ইয়াৰ পৰা লিখি লওক। যেনেকুৱা মোৰ চেনেলৰ নাম হ'ল হান্নান টেকনলজি, এইচ লিখিব। যেনেকুৱা মোৰ চেনেলৰ নামৰ প্ৰথম আখৰটো হ'ল এইচ, নেক্সট নম্বৰ হ'ল টি, তেনেহলে এইচ টি লগো বুলি লিখি দিব। লগো বুলি ইণ্টাৰ কৰি দিয়ক। ইণ্টাৰ কৰাৰ পিছত লাহে লাহে আহিব, অলপ লোডিং ল'ব। এই সকলোখিনি মানে ফটোৰ লগো আৰু লগো তলত আৰু আছে, বহুত আছে, চাওক। ইয়াৰ পৰা আপুনি নিজৰ ইচ্ছামতে লগো ডাউনলোড কৰিব পাৰিব। ধৰি লোৱা হ'ল টেকনিকেল গুৰুজী, তেনেহলে টিজি মাৰিলেও এনেকুৱা আহি যাব। তেনেহলে এইটো আপুনি ডাউনলোড কৰিব কেনেকৈ? ধৰি লোৱা হ'ল মই এইখন ফটো ডাউনলোড কৰিম, কোনটো কৰিম আৰু এইটো কৰিম হা। তেনেহলে এইখন লগত ক্লিক কৰিব লাগিব। আপোনাৰ ক্লিক কৰাৰ পিছত আপুনি ইয়াত দেখিবলৈ পাইছে যে ডাউনলোড বুলি, এই ডাউনলোডত ক্লিক কৰি দিয়ক। এলাও কৰি দিব। পাৰমিশন চাব, আকৌ মাৰি দিম। ডাউনলোড কমপ্লিট হৈ গৈছে। ইয়াৰ ৰিলেটেড ইমেজো আছে বহুত, তলত দেখিবলৈ পাব। থেংক ইউ ভিডিঅ'টো চোৱাৰ বাবে। ভিডিঅ'টো কেনেকুৱা লাগিল? যদি ভাল লাগে তেনেহলে লাইক কৰক আৰু চেনেলত যদি নতুন হৈ থাকে চেনেলটো ছাবস্ক্ৰাইব কৰক। ধন্যবাদ।